নমস্কাৰ এইকেইদিন এনেকুৱা কিছুমান মেছেজ হোৱাটছআপত পাবলৈ ধৰিছোঁ আৰু আপোনালোকে যদি কমেণ্ট বক্সো চাই তেনেহ'লে তাত দেখিবলৈ পাব যে বহুতে কৈ আছে ডি এম এট স্কেম হয় পইচাৰ খেলা হয় নাইণ্টি চেভেন প্লাছ পায়ো লাভ নাই হাণ্ড্ৰেড প্লাছ পায়ো লাভ নাই নাইণ্টি এইট প্লাছ পায়ো লাভ নাই তেনেহ'লে কি কৰিম প্ৰথম কথা মই এইটোৱেই উত্তৰ দিওঁ যদি আপোনালোকে গম পাইছেই এনেকুৱা হয় তেনেহ'লে পৰীক্ষা দিবলৈ গৈ আছে কিয় ফৰ্ম ফিলাপ কিয় কৰিছে যদি চিলেকশ্যন নহয় বুলি গম পাইছেই তাত পইচাৰ খেলা হয় নাইণ্টি এইট হাণ্ড্ৰেড পায়ো লাভ নহয় তেনেহ'লে আপোনালোকে পঢ়ি পৰীক্ষা দি সময় বৰবাদ কৰি লাভ নাই আৰু ছেকেণ্ড কথা যদি আপোনালোকে পৰীক্ষা দিম বুলি ভাবিছে তেনেহ'লে এইবোৰ কথা বাদ দি কেনেকৈ ভাল স্ক'ৰ কৰিব পাৰোঁ কেনেকৈ কমকৈ ভুল কৰিব পাৰোঁ সেইটো ভাবক যদি হাণ্ড্ৰেডতে তাত চিলেকশ্যন হয় তেনেহ'লে হাণ্ড্ৰেড পাবলৈ চেষ্টা কৰিব লাগিব আৰু যদি ভাবিছে হাণ্ড্ৰেড পাব নোৱাৰোৱেই নাইণ্টি ফাইভ পায়ো চিলেকশ্যন নহয় নাইণ্টি ছেভেন পায়ো চিলেকশ্যন নহয় পইচাৰ খেলা হয় পইচা দিলেহে হয় তেনেহ'লে পৰীক্ষাটোত সময় নষ্ট কৰাতকৈ আপোনালোকে আৰামছে বেলেগ কাম কৰক আৰু বেলেগ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰক ঠিক আছে মই বেয়াকৈ কোৱা নাই বেয়া ভাবেই কোৱা নাই আপোনালোকৰ কথাৰ ফালৰ পৰা কৈছোঁ ঠিক আছে এতিয়া ছেকেণ্ড কথা হ'ল যে বস্তুবোৰ ক'ৰ পৰা পঢ়িম বা কি কৰিম মেথছৰ কাৰণে ভয় লাগে ছাইন্সৰ কাৰণে ভয় লাগে এতিয়া প্ৰথম কথা কওঁ যে মেথছটো যদি আপোনালোকে পঢ়িব বিচাৰে মইতো সদায় লাইভ ক্লাছ আহোঁ কিন্তু বেছি মানুহ নাথাকে আহক দহ দিনত খতম কৰি দিম একদম চিলেক্টেড টপিক পঢ়িম আৰু বহুত সহজ সহজ মেথছ আহে মই পি ৱাই কিউবোৰ চাইছোঁ আৰু এটা কথা মন কৰক আপোনালোকে কোনটো বেচিছত কৈ আছে যে ইমান কাট অফ যায় আগতে হৈছিল এইবাৰ যদি পেপাৰ টান আহে বা বেলেগ কিবা হৈ যায় ক'বতো নোৱাৰি গতিকে সকলোবোৰ বস্তু নিজে আইডিয়া কৰিব নালাগে যদি পৰীক্ষা দিম বুলি ভাবিছে তেনেহ'লে ভালদৰে পঢ়ক ভালদৰে প্ৰিপেৰেশ্যন কৰক ছাবজেক্টবোৰ ধুনীয়াকৈ চাওক যিমানখিনি পঢ়িছে সিমানখিনি ৰিভাইজ কৰি থাকক বহুত বেছি পঢ়িব নালাগে কে এছ জি এছ আছামে ইউটিউব চেনেলত যিমানখিনি বস্তু দিছে যদি আপুনি ভালদৰে সিমানখিনিও চাই কম সময়ত ছাবজেক্ট কভাৰ হৈ যাব চিলেবাছ ভালদৰে পঢ়িব পাৰিব মেইনলি জিকে টো কমপ্লিট হৈ আছে ইংলিছৰ অলৰেডি তিনিটা ক্লাছ দিছোঁ আৰু চাৰি পাঁচটামান ক্লাছত যিমানবোৰ পি আই কিউ আছে আপোনালোকক এটা আভাস দি দিম এণ্ড জেনেৰেল ছাইন্স থাৰ্টি পাৰ্চেণ্ট খতম কৰিছোঁ থাৰ্টি ফাইভ ফৰ্টি পাৰ্চেণ্ট খতম কৰিছোঁ বাকীখিনিও দহ দিনত শেষ কৰি দিম মেথছৰ কাৰণে লাইভত আহক মই কৈছোঁ একদম ইম্পৰ্টেণ্ট টপিকবোৰ পঢ়িম ভাল ভাল টপিকবোৰ পঢ়িম মোৰ পিছফালে বৰ্ড আছে কোৱাটেৰেটিকেশ্যন মই পঢ়াই আছিলোঁ মানুহ নাই কাৰণে বন্ধ কৰি দিলোঁ আৰু যিখিনি অলৰেডি মেটছ দিছোঁ ৰেকৰ্ডেড লেকচাৰ আছে সেইখিনি চাই থাকক একেবাৰে এৰি থৈ যোৱাতকৈ যদি আপোনালোকে ভালদৰে এইখিনি পঢ়ি যায় ভাল হ'ব আৰু যদি প্ৰিপেৰেশ্যন কৰিব মন নাই এনেকুৱা কথাবোৰ ভাবি আছে স্কেম হয় কিবা হয় পইচাৰ খেলা হয় তেনেহ'লে পৰীক্ষাটো দি লাভ নাই কাৰণ এনেই সময়খিনি যাব একমাহ সময় যাব তাতকৈ বেলেগ পৰীক্ষাত ফ'কাছ কৰক বা সেইদিনাখন মই এটা ভিডিঅ' দিছিলোঁ কি কৰিব পাৰি কি কৰিব নোৱাৰি মেইন আমাৰ বস্তুবোৰ কি হৈ আছে গতিকে সেইটো চাওক বহুতে চাইছে বহুতে বুজিছে মোৰো ভাল লাগিছে যে অসমৰ মানুহসকলে আজিকালি বুজি পোৱা হৈছে আৰু যদি পঢ়িম বুলি ভাবিছে তেনেহ'লে ভালদৰে পঢ়ক এণ্ড আমি ক্লাছবোৰ যিমান পাৰোঁ দি আছোঁ ঠিক আছে প্লে'লিষ্টত যাওক বিচাৰি পাব এণ্ড মেথছখিনি কৰাই দিম দহ দিনত কৰাই দিম ইমান চিন্তা কৰিব নালাগে আৰু বহুত বেছি টান কুৱেশ্যনো নাহিব চাগে পি ৱাই কিউবোৰ মই চাইছোঁ আৰু যিখিনি টপিকৰ পৰা সচৰাচৰ কুৱেশ্যন আহি থাকে সেই টপিকখিনি আমি আগতীয়াকৈ কৰিম কমপ্লিট কৰি দিম আৰু ক্লাছ টেনৰ বিশেষকৈ যিখিনি চিলেক্টেড চেপ্টাৰ আছে সেইখিনিয়ে কৰিবলৈ চেষ্টা কৰিম আৰু যিখিনি ৰেকৰ্ডেড লেকচাৰ মই দি থৈছোঁ মেথছৰ ওপৰত চাব যিকে কমপ্লিট হৈ আছিলে আপোনালোকে যিকে ইমানখিনিয়ে চাওক জেনেৰেল ছাইন্সৰ যিখিনি বাকী আছে মই এম চিকো আকাৰে হ'লেও দি দিম এণ্ড এবাৰ যদি বস্তুবোৰ ভালদৰে চাব পাৰে তেনেহ'লে সেইখিনিকে বাৰ বাৰ ৰিভাইজ কৰি থাকক বাৰ বাৰ ৰিভাইজ কৰি থাকক যদিহে হাই কাট অফ যায় বুলি আপোনালোকে গম পাইছে মইতো নাজানো পৰীক্ষা পৰীক্ষাৰ আগত একো ক'ব নোৱাৰি পেপাৰখন টান হ'বও পাৰে সহজ হ'বও পাৰে সেইকাৰণে যিমানখিনি পঢ়িছে তাকে হাজাৰ বাৰ ৰিভাইজ কৰক তেতিয়া ভুল হোৱাৰ চাঞ্চ কম থাকিব গতিকে যিবোৰ পৰীক্ষাত বেছি মাৰ্কছ লাগে তাত কি কৰে কি হয় যোনে বেছি মাৰ্কছ পায় তেওঁলোকৰ চিলেকশ্যন নহয় যাৰ কম ভুল হ'ব তেওঁলোকৰে চিলেকশ্যন হ'ব আৰু ভালদৰে চিলেবাছটো চাই ছাবজেক্টবোৰ চাই পঢ়ি যাওক মই কৈছোৱেই প্লেলিষ্টত যাওক আপোনালোকৰ চিলেবাছ মতে ছাবজেক্ট মতে যিমান যিখিনি বস্তু লাগে ধুনীয়াকৈ লওক কম সময়ত একদম মানে কি কয় টপিক ৱাইজ পইণ্ট বাই পইণ্ট বস্তুবোৰ পাব আৰু এম চি কিউবোৰ কৰিব পাৰিব আগৰ এক্সামবোৰতো আমি যিমান পাৰোঁ কে এছ জি এছ এছ এনে ফ্ৰী অফ কষ্ট আপোনালোকক সহায় কৰি আছে কোনো পইচা দিব নালাগে ইউটিউবতে এভেইলেবল আছে মেথছখিনিও মই কৰাই দিম আপোনালোকে এটা কথা কওক কিমান টাইমত ফ্ৰী থাকিব কিমান টাইমত লাইভ আহিলে আপোনালোকে ক্লাছ কৰিব পাৰিব বা এটা দিন কওক বা এদিনতে শেষ কৰি দিম ঠিক আছে সময়টো আপোনালোকে কওক কাৰণ মই যিকোনো সময়তে লাইভ আহিলে মানুহবোৰ নাথাকে এণ্ড যদি নপঢ়ে তেনেহ'লেতো উপায় নাই আমাৰ ফালৰ পৰা যিমান চেষ্টা কৰিছোঁ দিবলৈ আৰু যিখিনি ৰেকৰ্ডেড ক্লাছ আছে কৰি চাওক যদি ভাল লাগে লাইভত আহিব যদি ভাল নালাগে মইতো মাতিব নোৱাৰোঁ কিন্তু মই ক্লাছ কৰিম বুলি কৈছোঁ যদি আপোনালোকৰ কৰিব মন আছে মোক সময়টো জনাওক কিমান সময়ত লাইভ আহিলে ভাল হয় সেইখিনি সময়ত মেথছখিনিও কৰাই দিম বাকী সকলোবোৰ ছাবজেক্ট পেৰেলেই লৈ গৈ থাকিম ভালদৰে পঢ়ক হৈ যাব নিজৰ ওপৰত বিশ্বাস ৰাখক বাকী উল্টা পুল্টা চিন্তাবোৰ বাদ দিয়ক যদি পঢ়িম বুলি ভাবিছে পৰীক্ষা দিম বুলি ভাবিছে এইবোৰ চিন্তা বাদ দি পঢ়ক যি হয় হ'ব ৰিজাল্ট যি হয় হৈ থাকিব আৰু যদি এইবোৰ এতিয়া ভাবিয়ে লৈছে তেনেহ'লে পৰীক্ষা দিয়াটো বাদ দিয়ক সময়খিনি বচাওক ঠিক আছে থেংক ইউ এণ্ড মই লিংকবোৰ দি দিছোঁ ডেছক্ৰিপশ্যনত চাব